নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত। আজি যিখিনি কেণ্ডিডেটে চি এ পি এফত ইণ্টাৰেষ্টেড হয়, চি এ পি এফ মানে হ'ল চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ, তেওঁলোকৰ জৰিয়তে চি এ পি এফৰ আণ্ডাৰত বিভিন্ন ধৰণৰ ডিফেন্সৰ বিভাগ থাকে, যেনেধৰণৰ আপোনালোকৰ আই টি বি পি থাকে, লগতে বি এছ এফ আৰু অন্যান্য ধৰণৰ যিখিনি ডিফেন্সৰ লাইনৰ আছে গোটেইখিনি থাকে। তো যিখিনি কেণ্ডিডেটে চি এ পি এফত ইণ্টাৰেষ্টেড আৰু চি এ পি এফৰ বাবে ফাৰ্ষ্ট টাইম এই ভিডিঅ'টো চাইছে, তো তেওঁলোকৰ বাবে আজি সম্পূৰ্ণ কথা জনাম। তো প্ৰথম কথা, ইউ পি এছ চিৰ ফালৰ পৰা চি এ পি এফৰ এ চি ৰিক্ৰুইটমেণ্টৰ ন'টিফিকেশ্যন জাৰি কৰা হৈছে, য'ত টোটেল 159টা ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে। অফিচিয়েল ন'টিফিকেশ্যনখনত পাছলৈ 159তকৈ ভেকেঞ্চি ইনক্ৰিজ কৰাৰ কথা, তো তাৰ বাবে কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে। তো প্ৰথম কথা, যিটো আমাৰ আই বি পি এছ বা লগতে বিভিন্ন ধৰণৰ যিখিনি ডিফেন্স লাইনৰ জব থাকে গোটেইখিনিতে এই আই বি পি এছৰ দ্বাৰাই নিয়ন্ত্ৰিত হয়, চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চৰ দ্বাৰা। তো এছ এছ চিৰ দৰে হয়। তো চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চৰ আণ্ডাৰত আপোনালোকৰ বি এছ এফ, চি আৰ পি এফ, চি এছ এফ, আই টি বি পি আৰু এছ এছ বি এইকেইটা বিভাগ থাকে। আৰু এইকেইটা বিভাগত আপোনালোকে যদি এণ্ট্ৰি কৰিব বিচাৰে এই চি এ পি এফৰ দ্বাৰাই কৰিব লাগিব। এতিয়া প্ৰথম কথা, ইউ পি এছ চি অৰ্থাৎ ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা এখন ন'টিফিকেশ্যন জাৰি কৰা হৈছে যে চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চত নতুন এছ এছ টি এছিষ্টেণ্ট কামাণ্ডেণ্টৰ এক্সামৰ বাবে এই ন'টিফিকেশ্যনটো জাৰি কৰা হৈছে, যিটো চিম্পুলকৈ এ এছ চি বুলি কোৱা হয়। এইটো 2021ৰ বাবে এক্সামটো হ'ব, আৰু এই এক্সামটোত যিখিনি কেণ্ডিডেট ছিলেকশ্যন হ'ব তেওঁলোকে ডাইৰেক্টলি এণ্ট্ৰি হ'ব চি এ পি এফৰ আণ্ডাৰত। আৰু চি এ পি এফৰ আণ্ডাৰত এণ্ট্ৰি কৰাৰ লগে লগে তলত যিখিনি আছে আপোনালোকৰ পোষ্ট, বেলেগ বেলেগ পোষ্টৰ নাম, যেনেধৰণৰ বি এছ এফ, চি আৰ পি এফ, এই গোটেইকেইটাতে তেওঁলোকৰ মাৰ্কছ ৱাইজ বা তেওঁলোকৰ ক্ৰাইটেৰিয়া ৱাইজ এণ্ট্ৰি কৰাই দিয়া হ'ব, যদিহে আপোনালোকে চি এ পি এফত পাছ কৰে। এতিয়া আমি ডিটেইলছ আলোচনা কৰিম। প্ৰথম কথা, এই চি এ পি এফত অনলাইন আবেদন কৰিব লাগিব, প্ৰচেছটো হ'ব অনলাইন, আৰু লাষ্ট ডেট দিয়া আছে 5 মে' 2021। তাৰপিছতে আমি কথা পাতিম এপ্লিকেশ্যন ফিজ। ইয়াতে এটা এপ্লিকেশ্যন ফিজ আছে, সকলোৰে বাবে নহয়, যিখিনি জেনেৰেল আৰু ও বি চি বা এম অ' বি চি কেটেগৰী কেণ্ডিডেট আছে তেওঁলোকে 200 টকা পে'মেণ্ট কৰিব লাগিব। লগতে যিখিনি এছ চি আৰ এছ টি লগতে ফিমেল কেটেগৰী কেণ্ডিডেট আছে তেওঁলোকৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে। আৰু পে'মেণ্ট মোডটো হ'ব আপোনালোকৰ অনলাইন, আপোনালোকে এছ বি আই কেছ বা নেট বেংকিং ফেচিলিটিৰ যোগেও দিব পাৰে, বা ভিজা, মাষ্টাৰ, ৰুপে, ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডৰ জৰিয়তেও আপোনালোকে অনলাইন পে'মেণ্ট কৰাৰ সুবিধা ইয়াত দিয়া আছে। এতিয়া কথা পাতিম আমি বয়সৰ বিষয়ে। বয়সটো আপোনালোকৰ 1/8/2021 গণা হ'ব। মিনিমাম বয়স বিচাৰিছে 20 বছৰ আৰু মেক্সিমাম বয়স বিচাৰিছে 25 বছৰলৈকে। আৰু যিখিনি আপোনালোকৰ ও বি চি, এছ চি, এছ টি কেটেগৰী কেণ্ডিডেট আছে তেওঁলোকক গভৰ্মেণ্টৰ ৰুল আণ্ডাৰত এজ ইলেকশ্যন থাকিব, অৰ্থাৎ 25 বছৰতকৈ বেছি হ'লেও তেওঁলোকে আবেদন কৰাৰ সুযোগ পাব। তেওঁলোকে ডেট অফ বাৰ্থ এটা দিয়া আছে 1996ৰ পৰা আৰম্ভ কৰি 2001ৰ ভিতৰত যিখিনি কেণ্ডিডেটৰ ডেট অফ বাৰ্থ আছে তেওঁলোকে এই চি এ পি এফত অনলাইন আবেদন কৰিব পাৰে। এক্সামিনেশ্যন চেণ্টাৰত আপোনালোকে চাব, বিভিন্ন ধৰণৰ এক্সাম চেণ্টাৰ আছে আপোনালোকৰ অল অভাৰ ইণ্ডিয়াতে আছে, আৰু ইয়াৰে ভিতৰত আমাৰ যিখিনি অসমৰ কেণ্ডিডেট বা ধৰক নৰ্থ ইষ্টৰ কেণ্ডিডেট আছে তেওঁলোকৰ বাবেও আছে। যোৰহাট আছে, শ্বিলং আছে, লগতে আপোনালোকৰ দিছপুৰ আছে, গুৱাহাটী, তো তেওঁলোকৰ বাবে সহজ হ'ব। যিখিনি নৰ্থ ইষ্টৰ কেণ্ডিডেট বা স্পেচিয়েলি অসমৰ কোনো অসুবিধা নাথাকে, এক্সামিনেশ্যন চেণ্টাৰ ইয়াতে হ'ব। ভেকেঞ্চি ডিটেইলছৰ বিষয়ে কথা পাতিম। টোটেল 159টা পোষ্ট আছে, যিটো বি এছ এফ আছে বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ, ইয়াতে টোটেল 35টা পোষ্ট আছে। লগতে চি আৰ পি এফত আছে 36টা, চি আই এছ এফত আছে 67টা, লগতে আই টি বি পিত আছে 20টা আৰু এছ এছ বিত মাত্ৰ এটা আছে। এতিয়া আপোনালোকে চি এ পি এফৰ যিটো এক্সাম পেটাৰ্ণ সেইটো চাবৰ বাবে ইয়াত লিংকটো ক্লিক কৰিব। ইয়াত কোৱালিফিকেশ্যন বিচাৰিছে বেচেলাৰ ডিগ্ৰী পাছ, যদিহে আপোনালোকে বি এ, বি এছ চি বা বি কম কমপ্লিট কৰিছে যিকোনো এখন ইউনিভাৰ্চিটিৰ পৰা, তেতিয়াহ'লে আপোনালোকে চি এ পি এফৰ এক্সামটো দিব পাৰে বা ইয়াত আবেদন কৰিব পাৰে। অনলাইন কৰিবৰ বাবে ইয়াত দুটা পাৰ্ট আছে, পাৰ্ট ওৱানটো প্ৰথমে ফিল আপ কৰিব লাগিব, তাৰপিছত পাৰ্ট টুটো ফিল আপ কৰিব লাগিব। চি এ পি এফৰ ছিলেকশ্যন প্ৰচেছ, চি এ পি এফৰ এক্সাম চিলেবাছ, লগতে ইয়াৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া, এইসমূহ আপোনালোকে চাবৰ বাবে ইয়াত থকা লিংকসমূহত ক্লিক কৰিব লাগিব। লগতে অফিচিয়েল ৱেবছাইটত ভিজিট কৰি আপোনালোকে সম্পূৰ্ণ ন'টিফিকেশ্যন গম পাব পাৰে, বা অফিচিয়েল ন'টিফিকেশ্যনখন ডাউনলোড কৰি চাব এবাৰ অনলাইন কৰাৰ আগতে। আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব, ইনষ্টাগ্ৰামত আপোনালোকে মেছেজ কৰিব পাৰে ইয়াত সম্বন্ধীয় কিছুমান কথা, লগতে আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংকো দিয়া আছে, তাতে গৈ আপোনালোকে জইন কৰিব। আৰু ডেফিনেটলি আপোনালোকে এই সকলোবিলাক জব আপডেটসমূহ অতি সোনকালে পাব। হোৱাটছআপত মেছেজ কৰিলে অলপ ৰিপ্লাই দিয়াত দিগদাৰ হয়, গতিকে আপোনালোকে কি কৰিব, যিটো ইনষ্টাগ্ৰাম লিংক আছে ইনষ্টাগ্ৰামত গৈ আপোনালোকে মেছেজ কৰিলে হ'ল, ডেফিনেটলি সুবিধা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু আগলৈ এনেদৰে চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। বহুত বহুত ধন্যবাদ।